আজমল ডাঙৰীয়াৰ লগত কি কথা পাতিছে তেওঁতো বিভিন্ন ধৰণে কথা বতৰা কৈ আছে তেওঁৰ ঘৰৰ ঘাঁহখিনি কোনে ৰুইছে মই আজি তথ্য সহকাৰী উজনি অসমত কৈছোঁ তেওঁৰ ঘৰকেইটা কোনে বনাইছে অ' তেওঁৰ দেখাত এটা নেদেখাত এটা মই নামহত্যাগ কৰি দিম কোনে বনাইছে তেওঁৰ ঘৰ আৰু এটা কথা কৈছোঁ তেওঁৰ আপোনাৰ এটা ঘৰ আছে এতিয়াও সিফালে গ'লে বিৰি বিৰি গুণাই মই কৈ আছোঁ বাকীখিনি আপোনালোকৰ পিছত আগত লগ পোৱা নাই আগতে মোৰ ওচৰত আহিছিল আমি একে দলতে আছিলোঁ এতিয়া আমাৰ দলত তেওঁ নাই ওচৰতে মিটিং মাতি পেলাই মানুহখিনিক অহা বাধা দিছিলে মানুহে তেওঁক নুশুধিলে তেওঁক মানুহে লগ এৰিছে তেওঁ তেতিয়া ইমপ্ৰেশ্যন এটা দিছিল যে তেওঁ মন্ত্ৰী পাব তেতিয়া মন্ত্ৰীটো নাপালে ছন্ত্ৰীও নাপালে তেওঁ তেতিয়া শুনিলোঁ কিবা এই এই কিবা এই কিবা চিণ্ডিকেট নেকি সেইবিলাকত চিণ্ডিকেট চিণ্ডিকেট তেওঁৰ চিণ্ডিকেটটোৰ নাম শুনিলে আপোনালোকে চব খাই যাব দুদিন পিছত সকলো কথা কৈ আছে অকল সেইটো কাৰণে যদি এম এল এৰিব লাগে নীতি আদৰ্শ চব বাদ দিব লাগে আপুনি ভাবকচোন আজি আপোনালোকে কৈ আছে ডাঙৰ ডাঙৰ সৰফৰে আজি লিখিছে যে বাজেটত চাহ জনগোষ্ঠীলৈ দৰত ৰূপায়ণৰ চিনমুকামি নাই কিমান কেশীৰ ফুৰাই পেলাই মুখ্যমন্ত্ৰী আমি চাহ জনজাতিক গমুক দিছোঁ তমুক দিছোঁ আজি কৈছে ছবছৰে চাহৰ মধুৰতা পাণ কৰিবলৈ নাপালে চাহ শ্ৰমিকে প্ৰতিটো বিভাগৰ দ্বাৰা পাঁচ শতাংশতকৈ ধন আৱণ্টনো নহয় মানুহক ঠগি ঠগি খাইছে তেওঁ সকলো মানুহকে ঠগিছে আহোম সম্প্ৰদায়িক লোকক দেখিলে একদম সংকুচিত কৰি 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 এটা দুটা চিটলৈ লৈ আনিলে আছিল আগতে সোতৰটা ষোল্লটা আগতে মুখ্যমন্ত্ৰী আছিল আহোম সম্প্ৰদায়ৰ এজন স্পীকাৰ আছিল সেই সম্প্ৰদায়টোৰ আজি প্ৰতিনিধি নাইকিয়া কৰি পেলালে চাহ জনজাতিসকলৰ আগতে ষোল্লজন সোতৰজন বিধায়ক আছিল আজি তেওঁলোকৰ নাই মৰাণ মতসকলে ভাবিছিল যে এটা সমষ্টিত আমাৰ আমাৰ অন্ততঃ সংৰক্ষণ নহ'লেও সংৰক্ষণ আছিল সমষ্টিটোকে নাইকিয়া কৰি পেলালে চুতীয়া সম্প্ৰদায় ভাবিছিল যে আমাৰ এটা সমষ্টি আছে সমষ্টিটোকে নাইকিয়া কৰি পেলালে কু ৰাজবংশীসকলৰ এটা সমষ্টি আছিল সেই সমষ্টিটোৱে নাইকিয়া কৰি পেলালে এতিয়া আপোনালোকৰ কথা হ'ল যেতিয়া যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়া জিকিলে যেতিয়া ইয়াৰ মানুহে ডিমৌ ৰাইজে ইমান আপোনাৰ ডিমিটেশ্যন কৰাৰ পাছতো যেতিয়া ইয়াত বিজেপি সৰুৱালে একমাত্ৰ চাহাৰা হৈছে এতিয়া বদৰুদিন আজমল ডাঙৰীয়া বদৰুদ্দিন ইয়াত ৰকিবুল হুছেনে জিকাইছে বুলি কৈছে মই ৰকিবুল হুছেইন জিকা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বন্ধু মৌলানা বদৰুদ্দিন আজমল ভাৰতবৰ্ষ নহয় পৃথিৱীৰ ভিতৰত এশ সংখ্যক ভোটত হাৰিছে সেইটো আজি টোপনি নাইকিয়া হৈছে এইকেইটা দিনত মই চেলেঞ্জ কৰিছোঁ যে তিনিবাৰকৈ লগ পাইছে মেমৰ নাম দিবলৈ মুখ্যমন্ত্ৰীক লগ নাপায় আৰু মুখ্য বদৰুদিন আজমল ডাঙৰীয়াক তিনিবাৰ লগ পাইছে তেওঁ চি চি টিভিত দেখাওক যে তেওঁৰ তাত কেইটা সোমাইছে কেইটা ওলাইছে স্মাৰ্ক পত্ৰ দিবলৈ এক মিনিটহে লাগিছে কি কথা পাতিছে তেওঁ